নমস্কাৰ বন্ধুসকল, মৰ্ণিঙতে আজি আকৌ আপোনালোকৰ মাজলৈ উপস্থিত হ'লোহি। কথা হ'ল আপোনালোকৰ খবৰ কেনে আছে? তো মই আজি আপোনালোকলৈ ভোল খেতি আৰু জিকা খেতিৰ ভিডিঅ' একেলগে কেনেকৈ কৰিব পাৰি দুয়োটা খেতি তো সবিশেষ ক'বলৈ গৈ আছোঁ। তো প্ৰথমতে আপোনালোকক ক'বলৈ গৈ আছোঁ, আপোনালোকে যদি মোৰ চেনেলৰ নতুন হৈ আছে তেনেহ'লে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনখন অন কৰিব। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে অলৰেডি পাই থাকিব। তো ইয়াত আপোনালোকে চাব পাৰিছে, এইবিলাক হ'ল ভুল, এইবিলাক চাব পাৰিছে ভুল, এইটো হ'ল ভুল, এই আকৌ লগতে ধৰিছে জিকা। তাৰমানে ভুল আছে, জিকা আছে, দুই এখন খেতি একেলগে কৰা হৈছে। তাৰ কাৰণে আপোনালোকৰ প্ৰয়োজন হ'ব কি, এই চাওক আপোনালোকে চাব পাৰিছে, গোবৰ সাৰ খেতিত অকণমান বেছিকৈ দিব, গছৰ চেহেৰা ধৰণ অকণমান ভাল দেখা পাব। কথা হ'ল কি, এই খেতি কৰাৰ আগমুহূৰ্তত আপোনালোকে মাটিখন প্ৰথমতে কি কৰিব লাগিব, চাং যদি আপোনালোকে দিম বুলি ভাবিছে তাৰ আগতে মাটি প্ৰস্তুত কৰি ল'ব লাগিব, চূণ অকণমান বেছিকৈ দি দিব। খেতিৰ কাৰণে আজিকালি ভাল এক ধৰণৰ চূণ আমাৰ মাৰ্কেটলৈ কোম্পানীয়ে এৰিছে বা এণ্ট্ৰি কৰিছে। এই চূণ যদি আপোনালোকে খেতিত এনেকৈ দি দিব পাৰে, বিঘাই প্ৰতি আপোনালোকে মাত্ৰ 3 কিলো দি দিব। আগত 6 কিলো 7 কিলো দিব লগা হৈছিল, সেইবিলাক টিনত ভৰোৱা চূণ আছিল, বস্তাত ভৰোৱা আছিল, কিন্তু আজিকালি পেকেট আকাৰে আহিছে। বিঘাই প্ৰতি আপোনালোকে 3 কিলো চূণ দিব পাৰিলে আপোনালোকে ছাফিচিয়েণ্ট। তো কথা হ'ল কি, এই জিকা আৰু ভোল দুয়োটা খেতি আপোনালোকে কৰিব পাৰিব। 1 বিঘা মাটিত যদি আপোনালোকে জিকা ভোল দুয়োখন খেতি কৰিব পাৰে, তো আপোনালোকে ধৰক মিনিমাম 1 লাখ টকা এটা ইনকাম কৰাৰ ভাল এটা সুযোগ আহিব। জিকাৰ দাম কমি গ'ল, ভোলৰ দাম বাঢ়ি গ'ল, ভোলৰ দাম কমি গ'ল, জিকাৰ দাম বাঢ়ি গ'ল। তো কথা হ'ল এই পদ্ধতিত আপোনালোকে কৰিব লাগিব। এই খেতিৰ প্ৰধান খাদ্যটোৱে হ'ল গোবৰ সাৰ। গোবৰ সাৰ আপোনালোকে বেছিকৈ দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিব, গছৰ চেহেৰা ধৰণ আকৃতি ভাল হ'ব, গছৰ আগবিলাক একদম পূৰা শকত হ'ব, ফলনবিলাকৰ ধৰণ আকৃতি ভাল হ'ব। এনেকুৱা ধৰণৰ খেতিৰ পৰা আপোনালোকে ভাল এটা উপাৰ্জন কৰিব পাৰিব, ভাল এটা ৰাস্তা আপোনালোকে বিচাৰি ল'ব পাৰিব। তো সময় আৰু সুযোগ দুয়োটাই কিন্তু আমাৰ একেলগে নাহে, সুযোগ আৰু সময় আপোনালোকে বিচাৰি ল'ব লাগিব, খুজি ল'ব লাগিব। তাৰ কাৰণে আপোনালোকক কৈছোঁ এই খেতিৰ কাৰণে প্ৰধান খাদ্য আৰু জিকা ভোলৰ কাৰণে প্ৰধান খাদ্যটোৱে হ'ব, মই আপোনালোকক কৈ দিছোঁ, হিফাজত এক ধৰণৰ দানা আহি আপোনালোকৰ মাজত পাইছে বা আমাৰ মাজত আহি পালেহি। এই হিফাজত দানাটো আপোনালোকে ভোল খেতি আৰু জহা জিকা খেতিৰ মাজত আপোনালোকে দিব। এনেকুৱা ধৰণৰ খেতি আপোনালোকে নিজেও বনাব পাৰিব। আৰু গছৰ দূৰত্ব ডিষ্টেঞ্চ কিমান ৰাখিব, এটা গছৰ পৰা আৰু এটা গছৰ দূৰত্ব অলৰেডি ধৰক 1ৰ পৰা 1.5 ফুট আৰু শাৰীৰ পৰা শাৰীৰ দূৰত্ব ধৰক 3 ফুট বা 2 ফুটকৈ ৰাখি আপোনালোকে লগাব লাগিব আৰু চাব পাৰিব এই গছৰ ফলন। এতিয়া মই আপোনালোকক কৈছোঁ জিকাৰ তাৰমানে বিধান, জিকা আপোনালোকক মই যিখন খেতিত দেখুৱাই আছোঁ এইখন হ'ল ৰামা জিকা আছিল, আৰু ভুল যে আপোনালোকে দেখা পাই আছে এইটো হ'ল মায়া ভুল। মায়া ভুল আৰু জিকা এই দুয়োখন খেতিৰ পৰা আপোনালোকে যথেষ্ট পৰিমাণে লাভান্বিত হ'ব পাৰিব। তো কথা হ'ল কি, এই খেতিত কিন্তু বৰলে বহুত ধৰণৰ ডিষ্টাৰ্ব কৰে, গছ ফলনবিলাক ফুটা কৰি দিয়ে, নষ্ট হৈ যায়। তাৰ কাৰণে এনেকুৱা ধৰণৰ আগবিলাক শকত হয়, গুৰিবিলাক একদম ক্ষীণ হৈ যায়। তাৰ কাৰণে আপোনালোকে এমিষ্টাৰ এটা ভিটামিন আছে, সেই এমিষ্টাৰ ভিটামিন দিব পাৰিব, ইমেজ আছে, ইমেজ ভিটামিন দি দিব পাৰিব। এনেকুৱা ধৰণৰ ভিটামিন আপোনালোকে খেতিত খটাব। এই ভিটামিনৰ সহায়ত কি হয়, গছৰ যিটো বৃদ্ধি, বৃদ্ধিটো সহায় হয়, ফলবিলাকো পুষ্ট হৈ আহে। তাৰ কাৰণে আপোনালোকে এইবিলাক ভিটামিন বেছি খেতিত খটাব। আৰু এই বৰলে যে ফুটা কৰে, এই ফলনবিলাক যে ফুটা কৰি দিয়ে, তাৰ কাৰণে আপোনালোকে আলিকা আছে, ধাত আছে, এই আলিকা ধাত আৰু তাৰ লগতে এনেকুৱা ধৰণৰ সৰু সৰু বাটি আছে, আপোনালোকে খেতিত এনেকৈ আঁৰি থ'ব, বৰলবিলাক আহি এই বাটিৰ মাজত সোমাই যোৱাৰ লগে লগে মৰি যাব। তো আপোনালোকে নিশ্চয় মোৰ কথাখিনি বুজিব পাৰিলে। এনেকুৱা ধৰণৰ পদ্ধতিত আপোনালোকে যদি জিকা ভোল খেতি আপোনালোকে কৰিব পাৰে তেনেহ'লে আপোনালোকে ভাল এটা ইনকামৰ ৰাস্তা আপোনালোকে নিজে বিচাৰি ল'ব পাৰিব। আৰু খেতি যাতে আপোনালোকে এটা কথা লক্ষ্য কৰিব, খেতিত যাতে কোনো ধৰণৰ ঘাঁহ নহয়, ঘাঁহখিনি আপোনালোকে এনেকুৱা ধৰণৰ পূৰা চাফা কৰি ৰাখিব। খেতিত ঘাঁহ বেছি থাকিলে কিন্তু উৰণীয়া পোকবিলাকে নানান ধৰণৰ ডিষ্টাৰ্ব কৰে, ফলনবিলাকো নষ্ট হৈ যায়। তাৰ কাৰণে আপোনালোকে কিন্তু এই খেতি নিকানিকান কাম কৰাৰ আগমুহূৰ্তত এটা কথা লক্ষ্য কৰিব লাগিব, কেনেকুৱা ধৰণৰ যে বেছিকৈ মাটি আপোনালোকে নুঠাব, কেৱল ঘাঁহ কাটি যাব, এনেকুৱা ধৰণৰ খেতি আপোনালোকে কৰক, লাভান্বিত হওক, সেয়া কামনা কৰিলোঁ। আৰু আপোনালোকক মই এটা কথাই ক'বলৈ গৈ আছোঁ যে এই খেতিত আপোনালোকে 2ৰ পৰা 3 দিন পিছে পিছে ধৰক যদি ভোল আৰু জিকা খেতি একেলগে কৰিছে, 2 দিন
পিছে পিছে আপোনালোকে জিকা কাটিব পাৰিব। এক বিঘা মাটিৰ পৰা ধৰক 6 কুইণ্টেল 5 কুইণ্টেল, আৰু যদি ভুল আপোনালোকে উঠাই, এদিন ভুল উঠালে এদিন জিকা উঠালে, এনেকৈ আপোনালোকে তাৰমানে ৰাস্তা এটা পাই গ'ল টকা ইনকাম কৰাৰ। মিনিমাম ধৰক 2 মাহ পাৰ হৈ যোৱাৰ লগে লগে এনেকুৱা ধৰণৰ টকা আপোনালোকে ইনকাম কৰাৰ এটা ভাল সুযোগ আপোনালোকৰ হাতত আহি পাবহি। তো কথা হ'ল কি, কেৱল কৰিলে থৈ দিলে সেনেকুৱা নহ'ব। আপোনালোকক মই যিখিনি ঔষধ সাৰৰ কথা কৈছোঁ, আৰু কি কৰিব, মাজে মাজে আপোনালোকে মাটি সাৰ বুলি কয় ছুপাৰ, আৰু বিঘাপতি 5 কিলো পটাছ আপোনালোকে খটাই দিব। যেতিয়া গছখিনিৰ বয়স কেৱল চাং পাবহি তেতিয়া পটাছে কি কৰিব, সিপাৰ কাম কৰিব, আৰু ছুপাৰ মাটিখিনি উৰ্বৰ কৰি ৰাখিব, অকণমান তাৰমানে অম্লতা ধৰি ৰাখিব। আৰু মাজে মাজে আপোনালোকে কাৰ্বগ্ৰীণ দানা আছে, কাৰ্বগ্ৰীণ দানা আপোনালোকে খেতিত দিব পাৰিব। এই এনেকুৱা ধৰণৰ দানা আপোনালোকে খেতিত সিঁচিব পাৰিব। 95 আছে, 95 আপোনালোকে দি দিব পাৰিব। 95ৰ কাম হ'ল এই গছ তাৰমানে যথেষ্ট পৰিমাণৰ ফলন আনিব, আগ বেছি বেছি ওলাব, এনেকুৱা ধৰণৰ। তো বন্ধুসকল, আপোনালোকে কোনখিনিৰ পৰা মোৰ ভিডিঅ' চাই আছে আপোনালোকে কমেণ্টত জনাব। আৰু যদি আপোনালোকে এতিয়াও মোৰ চেনেলৰ নতুন হৈ আছে তেনেহ'লে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা ৰাখি আজি মই ভিডিঅ' এইখিনিতে সমাপ্ত মাৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক পুনৰাই লগ পাম সেই আশাৰে। ধন্যবাদ।